1,00,000 নিযুক্তিত ভয়ংকৰ জালিয়াতিৰ অভিযোগ। জালিয়াতিৰে নিযুক্তি লাভৰ অভিযোগ প্ৰাৰ্থীৰ বিৰুদ্ধে। পপত্ৰ পূৰণত ভুৱা তথ্য দিছিল একাংশ প্ৰাৰ্থীয়ে। আৰটিআই তথ্যত পোহৰলৈ আহিছে বিস্ফোৰক তথ্য। অসম চৰকাৰৰ 1,00,000 চাকৰিৰ নিযুক্তি প্ৰক্ৰিয়াত উঠিছে ভয়াৱহ জালিয়াতিৰ অভিযোগ। একাংশ প্ৰাৰ্থীৰ বিৰুদ্ধে উঠিছে ভুৱা তথ্যৰে চাকৰি লাভ কৰাৰ অভিযোগ। সম্পূৰ্ণ তথ্য পাতি লৈ এনে জালিয়াতি পোহৰলৈ আনিছে কেইজনমান শিক্ষিত যুৱকে। অসম চৰকাৰৰ 1,00,000 নিযুক্তিৰ অংশস্বৰূপে বিগত বৰ্ষত অনুষ্ঠিত হৈছিল তৃতীয় আৰু চতুৰ্থ বৰ্গৰ প্ৰায় 28,000 পদৰ নিযুক্তি পৰীক্ষা। সেই অনুসৰি চতুৰ্থ বৰ্গৰ 13,300 পদৰ বাবে 2022 চনৰ 25 মাৰ্চত প্ৰকাশ পাইছিল এই বিজ্ঞাপন। বিজ্ঞাপনত স্পষ্টকৈ লিখা হৈছিল চতুৰ্থ বৰ্গৰ পদৰ প্ৰাৰ্থীসকলৰ সৰ্বোচ্চ শিক্ষাগত অৰ্হতা হ'ব লাগিব দ্বাদশ অথবা সমপৰ্যায়ৰ পৰীক্ষা উত্তীৰ্ণ। অভিযোগ অনুসৰি 1200568 ৰোল নম্বৰৰ ডাক উপাধিৰ এগৰাকী প্ৰাৰ্থীয়ে নিযুক্তি লাভ কৰিছে বকু ছয়গাঁও এক্সিকিউটিভ ইঞ্জিনিয়াৰৰ কাৰ্যালয়ত। কিন্তু আমাৰ হাতত আহি পৰা এক আৰটিআইৰ তথ্যমতে এইগৰাকী প্ৰাৰ্থী স্নাতক উত্তীৰ্ণ। 2009 চনতেই দমদমা কলেজৰ পৰা স্নাতক উত্তীৰ্ণ হৈছিল প্ৰাৰ্থীগৰাকী। এইবাৰ মন কৰক উচ্চ শিক্ষা সঞ্চালকৰ কাৰ্যালয়ৰ এই নিৰ্দেশনালৈ। এই নিৰ্দেশনা অনুসৰি চতুৰ্থ বৰ্গৰ পিয়ন পদত চাকৰি লাভ কৰিছে 150179 ৰোল নম্বৰৰ নাথ উপাধিৰ এগৰাকী ব্যক্তিয়ে। কিন্তু একে নামৰ এইগৰাকী প্ৰাৰ্থীৰ এয়া স্নাতক উত্তীৰ্ণৰ মাৰ্কশ্বীট। অভিযোগ অনুসৰি মাৰ্কশ্বীট অনুসৰি এইগৰাকী প্ৰাৰ্থীয়ে ৰত্নপীঠ কলেজৰ পৰা 2021 চনত স্নাতক সম্পূৰ্ণ কৰিছে। একেদৰে চতুৰ্থ বৰ্গৰ খালাচী পদত চাকৰি লাভ কৰা 160247 ৰোল নম্বৰৰ প্ৰাৰ্থীজনৰ বিৰুদ্ধেও উঠিছে অভিযোগ। অসম চৰকাৰৰ জলসিঞ্চন বিভাগত খালাচী পদৰ বাবে নিযুক্তি লাভ কৰা প্ৰাৰ্থীজন পূৰ্বতে টেট উত্তীৰ্ণ বুলি উত্থাপন হৈছে অভিযোগ। এয়া মাত্ৰ কেইটামান অভিযোগৰ উদাহৰণহে। আন বহু অযোগ্য প্ৰাৰ্থীয়ে অসম চৰকাৰৰ বিভিন্ন বিভাগত চতুৰ্থ বৰ্গৰ পদত জালিয়াতিৰে নিযুক্তি লাভৰ অভিযোগ উত্থাপন হৈছে।